হয়, আজি উৰুকা আৰু দেৰগাঁৱৰ মাছৰ বজাৰত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ দেৰগাঁও বিভিন্ন প্ৰান্তৰ লোক আহি এই বজাৰত ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু দেৰগাঁও দিছৈ বজাৰত মই উপস্থিত আছো। দিছৈ বজাৰ এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। যিসকল মাছৰ ব্যৱসায়ী ব্যৱসায়ীসকলে মাছ ইয়াত বিক্ৰী কৰিবৰ কাৰণে ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু বিশেষকৈ এটা কথা ক'ব লাগিব, গোলাঘাট জিলাৰ লগতে যোৰহাট আৰু মৰিয়নিৰ পৰা ব্যৱসায়ীসকল আহি ইয়াৰ পৰা মাছ ক্ৰয় কৰিব আৰু তেওঁলোকৰ অঞ্চলত মাছসমূহ বিক্ৰী কৰিব। মোৰ সহযোগী পোনপ্ৰথমে মই মাছৰ সামগ্ৰিক পৰিৱেশটো উঠাবলৈ অনুৰোধ কৰিছো। দেৰগাঁও দিছৈ বজাৰ ইয়াৰ পৰিৱেশ এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। আৰু বিশেষকৈ দেৰগাঁৱৰ ব্ৰহ্মপুত্ৰ অঞ্চলত যিসমূহ বিল আছিল আৰু বিলসমূহৰ পৰা মাছসমূহ ইয়াত ব্যৱসায়ীসকলে আনি গোট খুৱাইছে। আৰু গোলাঘাট জিলাৰ লগতে যোৰহাট মৰিয়নি বিভিন্ন প্ৰান্তৰ পৰা যিসকল মৎস্য ব্যৱসায়ীসকলে মাছ ক্ৰয় কৰিবৰ কাৰণে ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু বিশেষকৈ যিসকল স্থানীয় লোকসকলে তেওঁলোকে ইয়াত মাছ ক্ৰয় কৰিবলৈ আহিব, ক্ষন্তেক সময়ৰ পিছতে যিসকল লোকে মাছ ক্ৰয় কৰিব ইয়াত ভিৰ কৰা এক পৰিৱেশ দেখিবলৈ পোৱা যাব। এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। বৃহৎ পৰিমাণৰ ইয়াত মাছ দেখিবলৈ পোৱা গৈছে আৰু বৃহৎ পৰিমাণৰ ইয়াত মাছ ক্ৰয় কৰিবৰ কাৰণে ব্যৱসায়ীসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে। এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। নিশাৰ ভাগৰ পৰা এপুৱালৈকে এনেকৈ দেখিবলৈ পোৱা গৈছে মাছৰ এক পৰিৱেশ। আৰু ইয়াত যিসকল ব্যৱসায়ী আছে ব্যৱসায়ীসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম, যিসকল ক্ৰেতা আছে ক্ৰেতাসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম তেওঁলোকে কেতিয়াৰ পৰা বা কি ধৰণে ইয়াত মাছসমূহ বিক্ৰী কৰিবলৈ আহিছে। মই পোনপ্ৰথমে মোৰ সহযোগীক অকণমান পৰিৱেশটো, সামগ্ৰিক যি পৰিৱেশ, সেই পৰিৱেশটো অকণমান দেখাবলৈ অনুৰোধ জনাইছো। ব্যৱসায় এক বৃহৎ বজাৰ বুলি ক'ব লাগিব। দেৰগাঁও একমাত্ৰ দিছৈ মৎস্য ব্যৱসায়ীসকলৰ এই বৃহৎ বজাৰ। এই ব্যৱসায় বজাৰত বৃহৎ পৰিমাণে মাছ ইয়াত গোট খোৱা পৰিলক্ষিত হয় আৰু ব্যৱসায়ীসকলে ইয়াত সামগ্ৰিকভাৱে মাছসমূহ ইয়াত বিক্ৰী কৰিবলৈ আহে। ইয়াত বিশেষকৈ ব্যৱসায়ীসকল আছে ইয়াত, তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। ইয়াত দেখিবলৈ পোৱা গৈছে এটা কথা দেখিবলৈ পোৱা গৈছে, ব্যৱসায়ীসকল পুৱাৰ পৰা ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে। গোলাঘাট জিলাৰ লগতে যোৰহাট মৰিয়নি বিভিন্ন প্ৰান্তৰ পৰা ব্যৱসায়ীসকল আহে ইয়াত মাছ ক্ৰয় কৰিব। কেনেকুৱা ধৰণৰ ইয়াত পৰিৱেশ, কি কওঁ? হয়, নমস্কাৰ জনাইছো সমূহ অসমবাসীক। পলমকে হ'লেও ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু লগতে বাপুজী খাওন এই ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো। আমাৰ এই দিছৈ চাৰিআলি দৈনিক বজাৰখন বহুত পৌৰাণিক আৰু লগতে এই বজাৰখনত গোলাঘাট জিলা, যোৰহাট জিলা, মৰিয়নি সমূহকে ধৰি ইয়াত মাছৰ ভৰপূৰ আৰু আমাৰ ইয়াৰ মাছ সম্পূৰ্ণ লোকেল আৰু বিলৰ মাছ পোৱা যায়। লগতে এই কথাষাৰ জনাবলৈ পাই আপোনাৰ চেনেলটিক ধন্যবাদ জ্ঞাপন কৰিছো। আৰু এই মাছৰ ভৰপূৰ আৰু ইয়াত যিসকল ক্ৰেতাই মাছ কিনে নিজ পচন্দৰে মাছ কিনিব পাৰে, আপোনালোক সমগ্ৰ দৃশ্যটো দেখিছেই আৰু ক'বলৈ অন্য একো নাই। আৰু সমূহ অসমবাসীক এটাই কৈছো যে ভোগালী বিহুৰ ধন্যবাদ জ্ঞাপন কৰিছো। নিশ্চিতভাৱে এটা কথা দেখিবলৈ পোৱা গৈছে, বিশেষকৈ এটা কথা কোৱা হয় দিছৈ যিখন এই মাছৰ বজাৰ, ইয়াত থলুৱা মাছসমূহ দেখিবলৈ পোৱা যায়। বিশেষকৈ যিসমূহ বিল আছে, স্থানীয় বিল আছে, নদী আছে, তাৰ পৰা মাছসমূহ ইয়াত গোট খুৱায় আৰু বিভিন্ন প্ৰান্তৰ পৰা ব্যৱসায়ীয়ে মাছসমূহ ক্ৰয় কৰে। কেনেকুৱা ধৰণৰ পৰিৱেশ বা কিমান দূৰণিৰ পৰা ব্যৱসায়ীসকল আহিব? আঁতৰৰ মানুহখিনি আহে আৰু, ভাল পৰিৱেশটো ঠিক আছে। কেনেকুৱা ইয়াত মাছৰ দাম কেনেকুৱা হয়? মাছৰ দাম মানে আপোনাৰ বাহু 800 টকা, চিতলৰ 700-750 টকা। কিমান ডাঙৰ হয় মাছ, কিমান ডাঙৰলৈকে? 5 কেজিৰ ওপৰত, 4-5 কেজি এনেকুৱা হয়। হয়, এটা কথা ক'ব লাগিব, নিশ্চিতভাৱে এটা কথা ক'ব লাগিব, ইয়াত ব্যৱসায়ীসকলে যিসমূহ মাছ আনে এই মাছসমূহ খুব কম 5 কিলো ৱেটৰ ওজনতকৈ অধিক মাছসমূহ ইয়াত তেওঁলোকে বিক্ৰী কৰিবলৈ আনে। আৰু বিশেষকৈ এটা কথা দেখিবলৈ পোৱা যায়, ব্যৱসায়ীসকলে এনেকৈ পুৱাৰ ভাগত এনেকৈ যি পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে স্থানীয় যিসমূহ বিল আছে, নদী আছে, তাৰ পৰা মাছসমূহ তেওঁলোকে ইয়াত গোট খুৱায় আৰু একেলগে তেওঁলোকে বিভিন্ন প্ৰান্তৰ পৰা ব্যৱসায়ীসকলক তেওঁলোকে মাছসমূহ বিক্ৰী কৰে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।